ডেঞ্জাৰাছ সিচুৱেশ্যন হৈছিলে পুৰা ভাঙি এইখিনি ভাঙি গ'ল পুৰা ও মাই গॉड এইটো লৈ চলি আছে सब पीछे छोड़ के जा रहे हैं एक पेटी है जो आगे आगे जा रहा है या আমাৰ লগত আছে আমাৰ ড্ৰাইভাৰ সাহেব আৰু या আমাৰ টিপু ভাই মিস্টাৰ জেবিন ৰিল মাষ্টাৰ আৰু এয়া হল মই আমাৰ আগত আছে দুখন গাড়ী তাতে আছে ফটো সেশন কেনেকুৱা লাগিছে ট্ৰিপটো मजा এয়া আমাৰ মুফতি ভাই কেনেকুৱা ট্ৰিপটো কেনেকুৱা बढ़िया मजा we are really enjoying the trip yes আমাৰ কালাম ভাই ফজলুল ভাই পুৰা এনজয়িং সাহাব ভাই এই রাস্তা ছিল না ইয়া আমাৰ জল ভাই পুৰা একদম ফটো শুটৰ কাৰণে ৰেডি আৰু আমাৰ সুপাৰ হিৰো ইকবাল ভাই ফটো শুটৰ কাৰণে পুৰা একদম মানুহ যে ওলাই আহিছে কম্পিউটাৰটো থৈ পেলাই আপুনি কেনেকৈ ওলাই আহিলে কওকচোন কম্পিউটাৰটো থৈ পেলাই ইয়া ফটো মানুহবোৰ ফটোৰ কাৰণে পাগল হৈ গৈছে একদম হিৰো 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 লাগিছে হিৰো थैंक यू ইয়া আমাৰ এইটো এওঁৰ সম্পত্তি হ'ল এইটো মেইন সম্পত্তি এইটোৱে এইটো লৈ চলি আছে सब पीछे छोड़ के जा रहे हैं एक पेटी है जो आगे आगे जा रहा है তো মাইবং ইয়াৰ পৰা আমি লেফট সাইডত সোমাই গৈ আছো ইয়া মাইবং এয়া আপোনালোকে মাইবঙৰ গেট দেখিব পাইছে ওয়েলকাম টু মাইবং ওয়ান্স দা ক্যাপিটাল অফ ডিমা কিংডম তো ইয়াৰ পৰা লেফট সাইডত সোমাই যাব লাগে ইয়াৰ পৰা লেফট সাইডে সোমাই দিম আমি চাওক আমাৰ আগৰ দুখন গাড়ী সোমাইছে Welcome to Maibong. Khal bam thoka rasta. Bolok agfale jao olop rasta asin na sao. Sao pare apunaloke rasta ekdom beya rasta. Heri kori phale. Agfale gari goi rokhi goise. ইমান বেয়া ৰাস্তা কোনফালে যাম এতিয়া আমি বিচাৰি গৈ আছো ষ্টন হাউচ চাওঁ ইফালে আমি যাব পাৰো নে নাই ক'ত যাম আমি ষ্টন হাউচলৈ যাম এতিয়া মাইবঙৰ এটা টুৰিষ্ট প্লেচ হয় ষ্টন হাউচ এটা ষ্টনকে কাটি ভিতৰত ঘৰ বনাই তেওঁলোকে ধুনীয়াকৈ সজাই থৈছে এইটো হেৰিটেজ প্লেচ হয় বহুত পুৰণা মাইবঙৰ ৰজাই আগতে বনাইছিল সেইটো চাবলৈ যাম লগতে ষ্টন হাউচৰ লগত যি প্ৰাকৃতিক দৃশ্য সেইখিনি আমি উপভোগ কৰিম সেই উপভোগ কৰিম নদীত গা ধুম আজি এনজয় কৰিম চাবলৈ পাইছে আমাৰ পুৰা কণ্টেণ্ট পুৰা গ্ৰুপ আমাৰ এইখিনি আমি পাৰ হৈ কেনেকৈ যাম এতিয়া সেইটো চিন্তা
Oh my god. এজনে চেন্ডেল খুলিছে চেন্ডেল খুলিছে ডাঙৰ পেট থকা মানুহটো এতিয়া এইখিনি পাৰ হৈ আমি যাব লাগিব oh my god কেনেকৈ যাম সেইটো আমি চিন্তা কৰি পাই আছোঁ Yeah, start. Journey start. Careful. Yeah, my journey adventurous. Oh my god, hey yeah. Jawal bhai pura preparation at ekdam. Panir mazat Maibong nodit khaturi par hom ami. Ba. Bahut slippery hoy bostubor. Ba. এনেকুৱা ঠাই বিচাৰি আমি উলিয়াইছো Oh, बाप रे पूरा पानीर स्पीड एकदम पूरा आमार राइज सकल आहि आछे आरु एटु हय माइबং नदी आरु आमी गय आछो उपरत एटा हेरिटेज प्लेस आछे हिस्टोरिकल प्लेस आमार मानुहे बिचारि नापाय पावर बैंक आनছে ना बहुत बड़ बुड़बके करছে So yeah, whole stone house etu stone रे तैयारी बनवा है और यहाँ धुनिया पार्क हो अंडर कंस्ट्रक्शन वाओ बहुत जो राजा राजधानी माइबोंग में किया था अच्छा उसी टाइम में हम लोग को सेनापति जो है ना वो सेनापति ने एक रात को पत्थर काटा मकान बनाया अच्छा इसको बनाया हाँ इसको बनाया अच्छा वो सेनापति को मूर्ति अभी उधर बना रहा है अच्छा क्या नाम है नाम क्या है उनका पता है क्या वो सेनापति जो था उनका नाम क्या है संबोधन फोंगलो समुद्र नाम यस बहुत पुराना हिस्ट्री है बहुत राजा को अमल का बात है अच्छा अच्छा कोई जानता नहीं एक्चुअली है आता नहीं इसको इतना बीच में अंदर में हमारा टाइम में हम लोग को इधर आईडी जो दिमा राजा रहा ना दिमा राजा जो रहा दिमा राजा को नाम तो हरिचंद्र राजा रहा अच्छा अच्छा हरिटिकोर बोल के मालूम है हाँ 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 हरिटिकोर में जाके राजधानी किया हाँ और उसको सेनापति को इधर माइबोंग में छोड़ के किया अच्छा वो सेनापति ने वो पत्थर काटा ओहो चलिए यार बहुत पुराना हिस्ट्री আছে এই পাথৰটো এটা ৰাতিৰ ভিতৰত কমপ্লিট কৰি লৈছিলে ৰাজাই বনাইছিলে ওয়াও হিস্টৰিকেল প্লেস হয় বহুতে নাজানে আমাৰ ইমান ভিতৰত ক'ত আছে কি আছে আমি ৱাটাৰফল বিচাৰি নাপালো আৰু ৱাটাৰফল বিচাৰি বহুত জায়গা ঠাই ঘূৰিলো নাপালো আৰু এতিয়া আমি গৈ আছো মাহুৰ টানেললৈকে যাম এণ্ড টানেললৈকে যোৱাৰ আপোনালোকে ভিউটো এনজয় কৰি থাকক ধুনীয়া ভিউ road condition এতিয়াও আন্ডাৰ কনষ্ট্ৰাকশন আৰু এইখিনি ঠাই পুৰা ভাঙি গৈছিলে ও মাই গড পুৰা বেয়া ৰাস্তা একদম যেটো ল্যান্ডস্লাইডৰ কাৰণে এইখিনি ভাঙি গৈছিলে পুৰা এইখিনি পুৰা ভাঙি গৈছিল ল্যান্ডস্লাইড আৰু এতিয়াও যেটো বানপানী হৈছিল বানপানীৰ সময়ত পুৰা ল্যান্ডস্লাইড হৈ ভাঙি গৈছিলে এতিয়াও আন্ডাৰ কনষ্ট্ৰাকশন চলি আছে
আৰু এই চাওক অকণমান ডেঞ্জাৰাছ চিটুৱেশ্যন হৈছিলে পূৰা ভাঙি এইখিনি ভাঙি গ'ল পূৰা